নমস্কাৰ, মই অনিৰ্বাণ পাঠক। দিল্লীত ট্ৰেক্টৰ ৰেলীত ভাগ লোৱা অসমৰ দলটোৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে। আজাৰা আৰক্ষীয়ে তেওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে। তেওঁলোকৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হৈছে যে তেওঁলোকে কোভিড প্ৰট'কল ভংগ কৰিছে। তেওঁলোকৰ সবিশেষ তথ্য আমি দাঙি ধৰিম, কিন্তু তাৰ আগতে কেইটামান দৃশ্য আৰু কেইটামান খবৰ আমি দেখুৱাই ল'ব বিচাৰিছোঁ। যোৱা 23 জানুৱাৰী, এই দিনটোত ভাৰতত মুঠ 14,891গৰাকী লোক কৰোণাত আক্ৰান্ত হৈছিল। সেইদিনা দেশত কৰোণাত আক্ৰান্তৰ মৃত্যু হৈছিল 155জনৰ। অৰ্থাৎ বিশ্বত্ৰাস কৰোণাৰ ভয়াৱহতা ভাৰতৰ পৰা মুঠেই আঁতৰা নাই। কিন্তু সেই দিনটোৰ এই দৃশ্যটো চাওক। শিৱসাগৰৰ জেৰেঙা পথাৰ উপস্থিত আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। প্ৰধানমন্ত্ৰীৰ এই অনুষ্ঠানত জেৰেঙা পথাৰত হাজাৰ হাজাৰ মানুহৰ সমাৱেশ। ইয়াত কোনো কৰোণাৰ ভয় নাই। তাৰ পিছদিনাৰ দৃশ্য 24 জানুৱাৰীৰ, অসমত উপস্থিত হৈছে গৃহমন্ত্ৰী অমিত শ্বাহ। কোকৰাঝাৰত বিটিআৰ চুক্তিৰ প্ৰথম বৰ্ষপূৰ্তিৰ অনুষ্ঠান। গৃহমন্ত্ৰী উপস্থিত থকা এই সভাখনতো হাজাৰ হাজাৰ মানুহ। আৰু একেদিনাই নলবাৰীত বিজেপিৰ বিশাল জনসভা। একেই পৰিৱেশ, উপস্থিত আছে গৃহমন্ত্ৰী অমিত শ্বাহ, উপস্থিত আছে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, বহুকেইজন মন্ত্ৰী, বিধায়ক আৰু নেতা এই সভাত উপস্থিত আছে। আৰু 24 জানুৱাৰীৰ সেই দিনটোত কৰোণাত দেশত আক্ৰান্ত হৈছে 13,239জনৰ আৰু আক্ৰান্তৰ মৃত্যু হৈছে 132জন লোক সমগ্ৰ দেশত। সমগ্ৰ দেশৰ লগতে অসমতো কৰোণাৰ ভয়াৱহতা অব্যাহত আছে। আৰু কৰোণাৰ এই ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখিয়ে অসম চৰকাৰে যোৱা 24 ডিচেম্বৰত কেতবোৰ নীতি নিৰ্দেশনা জাৰি কৰিছিল। হয়তো সৰ্বসাধাৰণে সেই নীতি নিৰ্দেশনা সুন্দৰভাৱে মানি চলিছে বা মানি চলিবলৈ চেষ্টা কৰি আছে। কিন্তু তাৰ পাছতো শাসক পক্ষই হওক বা বিৰোধী পক্ষই হওক বা অন্যান্য সংগঠনেই হওক বা তেওঁলোকে বৃহৎ বৃহৎ সভা অনুষ্ঠিত কৰি আছে, য'ত কোনো কোভিড প্ৰট'কল নাই, য'ত শাৰীৰিক দূৰত্ব নাই, নাই মাস্ক পৰিধানৰ নিয়ম। কিন্তু তেনে সভাত উপস্থিত আছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, ৰাজ্যৰ বিভিন্ন ৰাজনীতিক, ৰাজ্যৰ বহুকেইগৰাকী বৰমূৰীয়া তেনেধৰণৰ সভাত উপস্থিত আছে। কিন্তু কৰোণাৰ এই ভয়াৱহতাৰ সময়ত কি নীতি নিয়ম মানি চলিব লাগিব, কেনেদৰে চলিব লাগিব, সেয়া হয়তো সাধাৰণ ৰাইজেও জানে, হয়তো এটি শিশুৱেও জানে। কিন্তু তেনে সময়ত সেই নীতি নিয়মক সম্পূৰ্ণৰূপে উলংঘা কৰি আছে এইসকল নেতাই, মুখ্যমন্ত্ৰীৰ পৰা আৰম্ভ কৰি মন্ত্ৰী, বিধায়কলৈ সকলোৱে সেই কোভিডৰ সেই নীতি নিয়ম পালন কৰা আমি ক'তো দেখা নাই। বহু সভা, বহু ৰাজনৈতিক সভাই হওক বা বহু চৰকাৰী কাৰ্যসূচী অনুষ্ঠিত হৈছে, কিন্তু সেই সভাত উপস্থিত থকাৰ বাবে বা সেইদৰে কোভিড প্ৰট'কল ভংগ কৰাৰ বাবে মুখ্যমন্ত্ৰী হওক বা বিত্তমন্ত্ৰী বা স্বাস্থ্যমন্ত্ৰী বা অন্যান্য মন্ত্ৰী, বিধায়কৰ বিৰুদ্ধে অসম আৰক্ষীয়ে গোচৰ ৰুজু কৰা বা কিবা আইনী ব্যৱস্থা গ্ৰহণ কৰা আজি পৰ্যন্ত দেখা যোৱা নাই। কিন্তু এই দলটো, যিটো কৃষকৰ দল, যিটো দলে নৰেন্দ্ৰ মোদী চৰকাৰে প্ৰণয়ন কৰা বিতৰ্কিত কৃষি আইনৰ বিৰোধিতা কৰি দিল্লীত কৃষকে কৰা আন্দোলনত ভাগ ল'বলৈ গৈছিল, সেই দলটোৰ সদস্যৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে। গোচৰ ৰুজু হোৱাৰ কাৰণ হৈছে কোভিড প্ৰট'কল তেওঁলোকে ভংগ কৰিছে। তেওঁলোকে বিমানবন্দৰৰ পৰা পোনে পোনে কোভিড প্ৰট'কল ভংগ কৰি ঘৰলৈ গৈছিল, সেয়া তেওঁলোকৰ অপৰাধ। আৰু আজাৰা থানাত 56/21 নম্বৰত তেওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে। ভাৰতীয় দণ্ডবিধিৰ 353, 188, 294, 270, 269, 51B ডিজাষ্টাৰ মেনেজমেণ্ট এক্ট 2005ৰ অধীনত তেওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে বুলি জানিব পৰা গৈছে। দলটোৰ সদস্য দিনেশ দাসক আৰক্ষীয়ে আটক কৰিছে বুলি জানিব পৰা গৈছে। কিন্তু প্ৰশ্ন হয়, এই আইনৰ ক্ষেত্ৰত এই বৈষম্য কিয়? আপুনি যদি নিৰপেক্ষ, তেনেহ'লে
আপুনি যদি নিরপেক্ষভাবে বিচার বিবেচনা করে চাই নিশ্চয়কৈ আপুনি চাব যে একেই অপরাধ বা একেই ধরনের অভিযোগ কারোবার বিরুদ্ধে ব্যবস্থা গ্রহণ হয়েছে কিন্তু কোনোয়ে সেই একে আইন ভঙ্গ করে সভা সমিতি অনুষ্ঠিত করে আছে হেয়া লাগে অসমৰ মুখ্যমন্ত্রী হোক বা স্বাস্থ্যমন্ত্রী হোক অন্যান্য মন্ত্রী বিধায়কে হোক বা অন্যান্য নেতাসকলেই হোক তেওঁলোকৰ ক্ষেত্ৰত কোনো ব্যৱস্থা আজি পৰ্যন্ত গ্ৰহণ হোৱা নাই কিয় আৰু তেনে ক্ষেত্ৰত এটা সৰু কৃষকৰ দল প্ৰায় 15-20 জনীয়া দল দিল্লীলৈ গৈছিল তেওঁলোকে কৃষকৰ সেই আন্দোলনত ভাগ লৈছিল আৰু তাৰ পাছত তেওঁলোক উভতি আহিছিল আৰু তেওঁলোকক আৰক্ষীয়ে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিছে আৰক্ষীৰ চকুত পৰা নাই বিশাল জনসভাসমূহ যিসমূহ অসমত গাঁৱে গাঁৱে বিভিন্ন অঞ্চলে অঞ্চলে হৈ আছে ইয়াৰ কাৰণ এয়া নেকি যে সেইসকল কৃষকে মোদী চৰকাৰৰ যি বিতৰ্কিত কৃষি আইন সেই কৃষি আইনৰ বিৰুদ্ধে যি আন্দোলন চলি আছে সেই আন্দোলনৰ বিৰোধিতা কৰিছিল সেই আন্দোলনৰ বিৰোধিতা কৰি দিল্লীলৈ গৈছিল আৰু সেইবাবে তেওঁলোক ৰুখত পৰিছে নেকি চৰকাৰৰ নমস্কাৰ